কালি কেলে নাহিলি বুলি কলে তো হেই কবি আকো পইলু বুলি কবি আকো কেনেকে পইলু বুলি কম এ রাস্তা দেখা নাই বৰখুন দি আছে বত বেয়া বুলি কবি আকো পঠাতে দুজনী সোমা পইলু বুলি কম অ তোমাক বেলেগ নকবি তো বেলেগ কৈ দিয়া মানুহ এ নক আ কালি পৰীক্ষা লোৱা কথা আছিলে নহয় নক মই সেইকাৰণে নাহিলো পৰীক্ষা ল'ব একো নাহিলো মই তই নাহিলি কাৰণেহে নাহিলো হ'ব দে আৰু যে তই মোৰ বেগটো ফাৰি পেলালি যেতিয়া মই বহীকেইটা মানে কেনি বুলি এনেকে বয় এনেকে বয় একো নকয় বহি মনো কেনেকে জানো আছে নাই বা অ বাইদেউ গাটো বৰ ভাল নহয় বুলি কবি গাটো বৰ ভাল নহয় বুলি কবি কবাচোন নাম বতাও জ বুলি ক'লে একেটাকে ক'লে ধৰা বহিম মই কি ক'ম মই বহিলো বুলি ক'ম তই কি ক'কবি দুজনী চাইকেলত আহিলো বুলি ক'ম কথাতে সোমাই পৰিলো বুলি ক'ম হ'ব নাই অ সেইটোৱে হ'ব তই আকৌ পৰীক্ষাৰ কথা নুদিয়াবি আকৌ অ মই নকওঁ বেলেগ তই পৰীক্ষাৰ কথা নুদিয়াবি দেই এইখন মাৰি থৈ আকৌ গালি দিব বাইদেউক মাত আকৌ তই আগত বল তই কবি আকৌ অ আগত বহ মাত অ বাইদেউ কেলে আমাৰ জেগাত গৈ বহি থাকোগৈ বহ আহ মনে মনে বহি থাকিম দেই আজি কেনিবা গ'লেই হয় আৰু বাইদেউ নাথাকিলেই হয় বৰ ভাল পাম বৰ ভাল লাগিব মই একো নোৱাৰোঁ পঢ়িবলৈ দিলে মনে মনে বহিয়ে থাকোঁ বহি থাক বহি থাক এইবোৰ মোবাইল চোবাইল চচমা তচমা থৈ দিছে ও আছে পঢ়িবলৈ মন নাই আজি মোৰ সেইটো থৈ দিওঁ গালি মাতনে কিবা ওইডাল এইখিনিতে থৈ দিছে আহিব তেতিয়া সেইডালে ভাল লুকুৱাই থৈ দে দেখিব নেদেখে এইফালেহে বহে বাইদেউ কুকুৰটো কেনেকে লাগি থাকে পাই পৰীক্ষাৰ কথা নকবি দেই নক গোলাপ ফুল এপাহ নিম দে আজি আজি চু কৰিম চু কৰিম মদ মাৰিম দে অ তহঁতি আহিলি আহিলো হেৰি নহয় ৰহ মই চচমাখন পিন্ধি ল'ম মই আকৌ একো নেদেখোৱে নহয় ভাল লাগিছে ভাল লাগিছে অ ভাল লাগিছে থেংক ইউ দেই হেৰি তহঁতি কালি নাহিলি যে কালি পৰিলো আমি আকৌ বাৰু হেৰি নহয় আহিলি ভালে কৰিলি মই যে কৰি আনিবলৈ দিছিলো কৰিলি নে গাটো ভাল নাছিলে এইখিনি মই চাৰিডাল আছিলে কি হ'ল বাৰু চাৰিডাল মই এচাৰিডাল থৈ গৈছো নহয় জানো বাইদেউ কেনি গ'ল মই তহঁতৰ এচাৰি কোব নহ'লে নহ'ব নহয় এইডাল তহঁতি মানে লুকুৱাই থৈছ হয় নে জানি জানি মই নহয় পাই এই জোনমণি জোনমণি ফালেহে এচাৰিডাল আছিলে এতিয়া প্ৰশ্ন এটা চাইহে তহঁতক দিম ৰচোন বাইদেউ মই কৈ আনিছো চাওঁ বাইদেউ নাই কোৱা হ'বলা হেৰি এইডাল তহঁতৰ কাৰণেই বনাই থৈছো মই কৈ আনিছো এইবোৰ চক চক চাওঁ শুদ্ধ হৈছে নে ভুল হৈছে চাওঁ তোৰ উলিয়া থ এইখন খালি কাগজ দেখোন তই নকৰি এইবোৰ তই কি লিখিছ এইবোৰ অ ক'ৰ পৰা চাই লিখিলি তই অ মই নিজে লিখিছো হেৰি নহয় এইবোৰ তই নিজে লিখিলি অ তই লিখিছ অ তই লিখা যেন নাই লগা নহয় তই মোক এতিয়া এই খিলা পাতত মোক ধুনীয়াকে লিখি দেখুৱা তই এতিয়া মোক খোৱা আগত কৰ কিহক পৰহিলৈকে তোন ভালেই আছিলে কালি দিনটো নাহিলি কালি দিনটোতে তোৰ গা বেয়া হ'ল নাই গা হৈ আছে মোৰ এইখন সুধা কাগজ যে তই মানে একো নিলিখিলি এইবোৰ ল'ৰা ছোৱালী তহঁতি কি ফালিবি হয় কি ফালিবি হাত পাত হাত পাত হাত পাত হাত পাত আৰে হাতখন বায়ে পাতি লৈ গৈছ কেলে আকৌ হাত পাত দে হাত দে হাত দে হাত দে হাত দে এই হাতখন বায়ে পাতি লৈ গৈছে অ' কৰিবলৈ কৈছিলো নাই কৰিবলৈ কৈছিলো নাই
তো আনিবি না না কাইলে কই আনিম আনিবি না আনিম অ এটা কবিতা আদা মাছুন তোর কিতাপতে আছে কবিতাটো প্রথম ইংলিশ কবিতাটো মাত মাত ম কম নাকি ম গাম মানে আকনো কাক কবলে কছ তুক কছ টুইঙ্কল টুইঙ্কল লিটল স্টার হাউ আই ইউ আর ওয়ান্ডার কি করবালো তহঁতি মোৰ মাথাটো খাবি আৰু কৈছোঁ নহয় তই এইখনৰ পৰা চাই লিখোঁ মই এইটো কবিতাটো লিখি থৈছোঁ ধুনীয়াকৈ এইখন পৰা চাই লিখিবি আৰু মুখস্থ কাইলৈ কৰি আনিবি আৰু তই তই কি লিখিলি চাওঁ চাওঁ উলিয়া বাদ মইতো লিখি আনিছিলে এইটো তাকো নাই লিখা এইখন খালী কাগজহে আছে তাক যায় কোনো কাই মোক যায় পিটি থাকে আপুনি তোক পিটিছোঁ মানে তই নিজে নাই কৰা নহয় এইখিনি তই নিজে কৈছ মানে অ আৰু যে মই গা তুমি এইবোৰ কাপোৰ দিব দিয়া আৰু এইবিলাক তোৰ অথনি আখৰকেইটা চাওঁ এতিয়া আখৰকেইটা চা এইবোৰ এইবোৰ তোৰ আখৰ মোৰ ঘৰত লিখিলে ভাল হয় বাইদেউ তোৰ ঘৰত লিখিলে ভাল হয় মোৰ ঘৰত লিখিলে হাতৰ আখৰ বৰ ধুনীয়া হয় বাইদেউ কেলৈ ভাল হয় আৰু মই নাজানো ঘৰত লিখিলে কেলৈ ভাল হয় তোৰ ভাল হয় আৰু মাৰ লগত থাকে যে তোক মায়ে ধৰি ধৰি লিখা নি অ আমাৰ মা বৰ ভাল হয় তই টিউচনলৈ লৈ আহিছোঁ মা লিখি দিয়ে মই চাম নহয় তোৰ মাৰে লিখি দিছে নে তই তই তোৰ হাতত ধৰি পেলাই লিখাইছে কিন্তু তই নিজে লিখা নহয় কাৰণে মই এতিয়া তোক ৰাইটছিট নিদো কাৰণ তই এতিয়া ককায়েৰে লিখা টুইংকল টুইংকল লিটল ষ্টাৰ হাউ আই ৱণ্ডাৰ হোৱাট ইউ আৰ আপ এবভ দা ৱৰ্ল্ড চ' হাই লাইক এ ডাইমণ্ড ইন দি স্কাই এনেকুৱা বাইদেউ এইটো ভংগীমা দিছ আকৌ এইটো মানে ভংগীমা হ'ল অহ বেছি কয় অকণমান তাই বেছি বাইদেউ স্কাই বুলি ক'লে মই এনেকৈ দিছোঁ এইটো আকৌ কি বেয়া কৈছোঁ হাতখন এনেকৈ দিয়ে মানে অ' বাইদেউ এইখন স্কাই আকৌ অঁ ধুনীয়া হৈছে গুড গুড গান গুড গান অঁ থেংক ইউ ভেৰি মাছ বাইদেউ এই তোৰ কি হ'ল তাই ইমান ধুনীয়াকৈ গালে ভংগীমা দেখুৱালে তই কি গালি গাধা এইটোত কিবা আছেনে নাই তোৰ কিবা আছেনে নাই তহঁতি দুজনীতো একেলগে আহ একেলগে ক্লাছ লওঁ একেলগে পঢ়াওঁ তহঁতৰ দুইজনীক একেখিনিয়ে পঢ়াওঁ তাই ইমান ধুনীয়াকৈ গাইছে তোৰ কি হ'ল বাইদেউ এই মস্ত কেঠা এক দিব দুচা তহঁতি পঢ়া নে নপঢ়া ঘৰত ঘৰত পঢ়াই দিয়া মানুহেই নাই টিউচন ল'বলৈ আহিছোঁ আকৌ ইয়াত কৰাই দিব আপুনি পঢ়ুৱাই দিব আকৌ তেতিয়াহে চোকা হ'ম আকৌ মই অ' মই টিউচনত যিখিনি পঢ়া সেইখিনি ঘৰত নপঢ়োগৈ তাৰমানে ঘৰত ভোক লাগে ভাত খাই পেলাই মোৰ টোপনি আহে শুই থাকোঁ পেন এইকেইটা কৰ শুন আজি যিখিনি পঢ়াম সেইখিনি তই ঘৰত গৈ কাইলৈ পঢ়িবি অ' বাইদেউ অঁ কালি যে পৰীক্ষা ল'ম বুলি কৈছিলে আজি ল'ব নি কালি মই বাকীখিনি ল'লোঁ তহঁতি দুজনীহে থাকিলি অঁ আজি লৈ দিওঁ তহ'লে ল'বি অঁ অঁ ঠিক আছে মই ইয়াতে মই পৰীক্ষা প্ৰশ্নখিনি কৰি দিওঁ তহঁতি কৰ মই ভিতৰৰ পৰা আহিমগৈ এতিয়া দেই অঁ হ'ব অ' বাইদেউ এই কিবা কৈছে হ'বা না কোৱা মই শুনাজন লাগিলে বাৰু কি কৈছিলি একো নাই কোৱা মই অঁ এইকেইটা এতিয়া দুইজনীয়ে লিখ মই ভিতৰৰ পৰা অহালৈকে প্ৰশ্ন উত্তৰ সম্পূৰ্ণ কমপ্লিট হ'ব লাগিব অঁ হ'ব বাইদেউ আপুনি যাওক অঁ অঁ ফোনটো আহিছে ফোনটো কৰি আহোঁগৈ ৰ দেখুৱাবি মোক দেখুৱাবি আকৌ ঢাকি ঢাকি লিখিছ যে বাদক লগাই দিবা আকৌ তোক কৈছিলো নাই পৰীক্ষাৰ কথা নক'বলৈ কেলৈ কৰিম তই তই মোৰ কথা কেলৈ কৈছিলি চাই লুকুৱাই থৈছোঁ বুলি
গম পাওয়ে মই একো নোৱাওঁ বুলি দেখুৱা মই বাইদ কৰিম আকৌ আপুনি থাকোতে নোচোৱাকে লিখিবলে দিয়ক চাইছে দেখিছে এইফালে লিখা আছে যদি নেদেখ বাটত পিটিম বুলি কৈছে আৰু পেন মুখৰ পৰা উলিয়াই উলিয়াই মুখৰ পৰা পেন উলিয়াই খাবলৈ পা নাপা ঘৰত ঘৰত খাবলৈ পা নাপা পেনটো যে খাই আছা ভাল লাগে খোৱাত আছা নেকি পেনটো ভাল লাগে কি ছোৱালী হয় এজনী আকৌ তাৰ পৰা কেলে তুমি চ বাইদেউ মোৰ হল অলপ অ ভাল ছোৱালী পাই মোক আইচিল লাগিব কি চাইছ একো নাই চোৱা অঁ লিখি থাক তাৰিখটো চাইছোঁ আজি কেনে ৰাইচিল লাগিব আকৌ মোক দিছোঁ অঁ টিউচনক ফিজ নহয় নিদিওঁ মই মই ক'ব বেলেগ তই কি ভুৰভুৰাই আছ একো নাই আপুনি ৰাইচিল দিয়ক খালি তোৰ শুদ্ধই হৈছে বাৰু মাজতে দুটা ভুল হ'ল হ'বই আৰু অঁ বহীখন টানো টানোকে কেলে আছ হেৰি নহয় কাইলে মাৰক মাতিছো কবিচোন কৈ দিব অঁ আৰু এই দুটা যিকেইটা নোৱাৰিলি ঘৰত গৈ চাই মেলি কাইলে গোটেইটো শুদ্ধকে লিখিব অঁ আৰু তোৰ হ'ল নাই চাওঁ উলিয়াই বেগেতে দেখুৱা আৰু এক মিনিট ৰ'ব এক মিনিট ৰ'বলৈ সময় নাই বেগেতে দেখুৱা অ বাইদেউ এই ভাগৰো হ'ল বোলে লওক লওক অঁ দে পোৱা নাই মোৰ তই কি লিখিলি এইবোৰ একো নিলিখিলিয়েচোন এইবোৰ এনেকৈ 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 ৰাঁচ পাৰি থলি যে বাইদেউ এই নোৱাৰে একো এইবোৰ কি লিখিলি তই আগৰকেইটা চাই একে একেই লিখিলি যে আগতে যি লিখিছিলি আকৌ একেই লিখিলি যে মই সেইকেইটাহে পাওঁ বেলেগ নোৱাৰ অ বাইদেউ এই মিছাকে কৈছে একদম দেই এই আগৰ পৰা চাই চাই লিখিছিলে আকৌ আগৰকেইটা মই দেখিছিলোঁ মোৰ পানী দিয়া লাগিছে পানী গিলাচ খাম মই আৰু কি খাওঁ পানী বটল এটা লৈ লৈ আহিব নোৱাৰ আমাৰ আজি ফিল্টাৰটো বেয়া হ'ল অ বাইদেউ পানী দিব অ বাইদেউ টিং এটা দি পিনি পুখুৰীলৈকে পঠিয়াই দিয়ক নহ'লে পুখুৰীটো পুখুৰী যা যদি খা যদি যা আৰু খোৱা পানী দিবলৈ আমাৰ আজি ফিল্টাৰটো বেয়া হ'ল অ পুখুৰীলৈকে বহ নহ'লে আহ বহ বাকী তহঁতক কাৰোবাক মাতিছো বুলি কবিচোন মই আমাৰ ঘৰলৈ আমাৰ ঘৰত কোনো নাহে চবৰে বেমাৰ হৈ আছে তহঁতৰ চবৰে কাহিনী থাকিবি দুবাৰে হৈছে মোৰ কাহ ঐ এই বেমাৰ হৈছে বুলি এনেই কৈছে মোৰহে বেমাৰ হৈছে মইহে তই এৰিব লাগিছিলে তহঁতি তোৰ তইতো পৰীক্ষা একো নোৱাৰিলিয়ে বাইদেউকেইটা চাই চাই লিখাকেইটা পাৰিলি পিছৰকেইটাতো নোৱাৰিলিয়ে এতিয়া আকৌ পঢ়ি আহিবি নে কি কাইলৈ মই লওঁ কাইলৈ মই আহিব নোৱাৰোঁ কাইলৈ কেলৈ নাহিবি আকৌ অ বাইদেউ এই কাইলৈ নাহে পেট বিষ হ'ব হেনো মোক অথনি বাটত আহোঁতে কৈছিলে হে পেট বিষ হ'ব হেনো তই কেনেকৈ জানিলি তাই পেট বিষ হ'ব বুলি কাইলৈ তাই কৈছিলে অথনি বাটত এই মোক এনেই কৈ আছে আকৌ মই এনেই নকওঁ বাইদেউ আপুনি জানে মোৰ কথা মোক কিমান ভাল ছোৱালী অঁ অঁ দিম ৰ
তহতি ইয়া কি কইবি মই বহুত দেই আছ নহয় বাডো এ কোন ক আপনা জি ভিতর কাম সাম আছে কই লগ গেছ নহয় তহতি একটাকে আউ আক ত একটাকে সাসন মই হেই ভিতর পা হংগে মু কাহি বেন্ধি বলা আছে আ তো ধু ধু হংগে বাডো আউ ভাল কা দিব আক ভাল কা দিব সাবুন লাগি তো দিলে খায় আক পিতিব কাজিয়া না লাগিবি হ মই আহি দেখিবে হলে দেখিবি আক ভাল কা ধুব বাডো এরা লিখিছ নহয় দুই জনি গেদি মু কা তো কেলা দিয়া তো তো কেলা লগাই আছ তাই আজি পিঠি বহল কৰাই দিম নালাগে তো বস্তু তেনেকে দল মাই নিদিবি দেই কাহে ধৰিলেও দিব মোক ঐ কাগজৰ নাম বনাম দে বনা তোৰ ভাগৰখনকে খালি নিজৰখনে বনা বনাম মোৰ ওচৰত মৰ্দন আছে তোক দিম ৰ মই নেখাওঁ মৰ্দন মোৰ ঘৰত আছে যাবি মোৰ লগত যাবলৈ নাপাওঁ তোক নেমা মই অকলে যাম তোক নেমা তোক মই আনি দিয়া আমাৰ দেউতা আজি মমাৰ ঘৰৰ পৰা কিবা আনিব তোক নিদিওঁ মিঠাই নেখাওঁ তোক মিঠাই মই দোকানত খামগে মোৰ ওচৰত পইচা আছে অঁ খাবি গে যা যামেই মই তই বাইদেউ নিনে মোৰ কথা লগাই থাক ইনেনে মা খালি আৰু ঘৰত নকবিগে আকৌ মোৰ টান চেপাত যে বুলি গালি দিব কমকে নকবি আকৌ কমকে স্কুলত আকৌ লগৰ ছোৱালীবোৰকো কৈ নিদিবি তই মই লাজ নাপাওঁ নেকি তোৰ কথা কৈ দিম ৰ হ'লনে হ'লনে ধৰ বহীখন ফালি পেলালে মোৰ বহীখন নাও বনাবলে ফালিবলে লৈছিলে এনেই কৈছে নাহে তই চকী পা তললে কেনেকে আহিলি মাৰিলে তহঁতি দুজনী বৰ দণ্ডৰি দেই সঁচাকে মই নাই মই বাইদেউ এনেই কৈছে কেনে তেনেকুৱা ভ তই তই ওপৰ লগতচোন ওপৰ লগত উঠ ভাল ছোৱালী উঠিব লাগে উঠ উঠ ভাল ছোৱালী উঠ এই কি ছোৱালী অঁ এইবাৰ বেয়া ছোৱালী তই ভাল ছোৱালী উঠ মই এতিয়া বেয়া ছোৱালীহে ক'লো মই মাক কৈ দিম তহঁতক কৰিবলৈ কৈছিলো একো নকৰিলি চোন মোৰ বহীখন কি কৰি আছিলি ইমান দেৰি নাও বনাম বনাম কৈ আছিলে আপুনি জানে মই মিছা কথা নকওঁ নাও বনালি বহী ফালি কৈছে বাটত বোলে তোক পিটিম বোলে ইনে লগাইছে তহঁতি তাৰমানে ৰাস্তাত যাওঁতে কাজিয়া লাগি যাওঁ নি এই মোৰ লগত কাজিয়া কিহৰ পৰা লাগে সেইটো কৈছো অ আপোনাক যে মই পৰীক্ষা লওক বুলি ক'লো সেইটো পৰাই লাগিছে ল'ব নালাগিছে ইনে কৈছে অ সঁচাকে কৈছো তই বাৰু ঘৰত অকণো নপঢ় ন গম পালো মই পঢ়ো পঢ় কাৰণে তই এতিয়া একো লিখিব নোৱাৰিলি সুধা পাতখিলা উকা যেনেকৈ থৈ গ'লো তেনেকৈয়ে থাকিলে তহঁতি এঘণ্টা হ'ব হ'ল নহয় তহঁতি কি কৰিলি বাৰু কোনজনে কি কৰিলি তাই বাৰু প্ৰশ্ন দুটামান কৰিলে তই কি কৰিলি বাৰু হয়তো আমাৰ দেউতা মামাৰ ঘৰৰ পৰা আহিলে অ' মই যাওঁ বাইদেউ মোৰ চব শুদ্ধ হ'লে মই যাওঁ দেই অ' মই যাওঁ তই মাৰক মাতিবলৈ নাপাহৰিবি হ'ব বাইদেউ ময়ো যাওঁ আৰু ৰ তই একো নিলিখিলিয়ে নহয় বাইদেউ ময়ো যাওঁগৈ ৰ তই যাবলৈ নাপাৱ তাই প্ৰশ্ন কৰিলে তই কৰা নাই নহয় তই এইকেইটা ঘৰত কৰি আনিবি আৰু পদ্যটো যে দিছিলোঁ ইংলিছৰ পয়েমটো দিছিলোঁ যে সেইটো কাইলৈ মুখস্থ কৰি আহিবি আৰু যদি কাইলৈ নোৱাৰ
เตี้ยฮัลโหลตูมารอกมามาชิบลิกบีเด้เตี้ยจางเกดาตายรู้คิดที่บอกกันว่าน้องฮัลโหลรัสตันตายแล้วก็เนี่ยจำหมดตายเนี่ยเนี่ยมาขอไปโอเคจะพาไปบีไปมอกเลยจ้าอ๋อเตี้ยฮัลโหลโอเคจางเกดาเอาผ่านเลยฮัลโหลที่ดูจนี่กาจัลกินจะบอกนัวร์เหรอเตี้ยตายกอดกอลเอ้ยเอากาจัลกินใครกบีโอ้คุณมาทำอะไรเนี่ยมูดูกี่บาระหูมัวบีมูดูกี่บาระหูมัวบีอิมามเกท่าฮัลโหลน้องฮัลโหลน้องฮัลมวยนี่เจ๊กระทานหนอคนทำมูดูให้กระทานก็ใช่มูดูกระทานกินอะไรป้อหนอป้อหาก็ให้กันนะตัวกระทานเอาบ่อาเดียบ้าปุ๋ยอ๋อกายเล่มข้อสต๊อกยังนี่บีเอตี้อาบ้าอุจจาทำกันทำไม่ได้อ๋อจ้ากันจ้าบายบายบายดูถ่ายดูเล่นเบาโก้พูดดิสิดูแกดิดิสูพูดปานกบิดิกบิดงกบิดุพูดปานดิดิสูนอนกบิหงกบิดุงอดันควาดิงอดันควาดิอันแต่มอดันไรบ่บาดดิมแกบ่เอากระมันเคลิจาวนี่กี่อันท่าได้บ่มันเคลิดลูกหรอมองกระมันเคลิจาวตอนมุกถ้าเคลิก็สิ่งเอ้ยใช่ลูกว่าสิ่งดูบิตอนมุกถ้ากดดิเจอาซุนบ่อุดแบบมันดุเคลิจาวกระมันบาดอนานเด็กแค่บาดอนานบุดว่าบาดอนกระมันเคลิมากี่มอสได้บ่กี่โมงตอนไรก็มันเทลี่ใช่ไหมก็มันเทลี่ที่ไม่อ้ามไปลูกโอ้มันผ่านแค่เท่าฮ่ากี่วันผ่านแล้วกี่สิลาลาลาเอ็บัตโต้ก็มันคุ้นเคยอุ้ยมาเดี๋ยวเล็กคนที่ไปเจอโปรแกรมก็ดีมั้งลาลาลาว้าท้อโอ้ยมาเลยก็ต้องซื้อสัก